বাবুৰ কাৰণে নতুন বস্তু আনিছোঁ উইণ্টাৰ কাপোৰ মিউজিকেল ইনষ্ট্ৰুমেণ্ট হয় হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকে মোৰ শ্বৰ্ট ভিডিঅ'বোৰত দেখিছে যে মোৰ ল'ৰা বৰ্তমান নতুন এক্টিভিটিজ আৰম্ভ হৈছে মানে হাত ভৰি আহ কৰি হাত ভৰি মাৰি খেলি থাকে আৰু ওপৰ পিনে চাই থাকে মানে কিবা এটা চাব বিচাৰে সেইকাৰণে মই কি কৰিছোঁ আঁঠুৱাৰ ভিতৰতে তাৰ লংগুট এখনকে পিন এটা মাৰি ওলমাই দিছোঁ সেইটোকে সি মানে চাই হাত ভৰি মাৰি কথা পাতি থাকে আহ কৰি হাত ভৰি মাৰি থাকে আপোনালোকে মোৰ শ্বৰ্ট ভিডিঅ'বোৰত দেখিছে তাকে দেখি সৰু মামাইক আৰু মামীয়েকে কালি ৰাতি তালৈ মানে কেইটামান নতুন বস্তু আনিছে তাকে মই ভাবিছোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ এতিয়া ল'ৰা টোপনি গ'ল দেখিছেনে মানে আপোনালোকে যেতিয়া ভিডিঅ'ত দেখে তাক টোপনি যোৱাই দেখে মষ্ট অফ দ্য টাইম মই কৈছোঁ নহয় ল'ৰা শুইয়ে থাকে মানে দিনে ৰাতি অকণমান পিছে উঠে গাখীৰ খাই আকৌ টোপনি যায় তেনেকুৱা এয়া টোপনি গৈ আছোঁ এতিয়া মই তাক শুৱাই দি লওঁ তাৰপিছত কি বস্তু আনিছে তো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ কাৰণ সি থাকিলেতো মই দেখাব নোৱাৰিম গতিকে তাক খুৱাই দি লওঁ তাৰপিছত মই আপোনালোকক দেখাই আছোঁ কি বস্তু আনিছে তো ফাৰ্ষ্ট মই কাপোৰ দুযোৰ দেখাওঁ কাপোৰ এযোৰ হৈছে এইযোৰ ভালে লাগিছে মোৰ কাপোৰকেইযোৰ এইযোৰ এয়া এইটো পেণ্ট এযোৰ আৰু লগতে আৰু এযোৰ কটনৰ তো হাত দীঘলে হয় এইটো পেণ্টটো আৰু এইটো ওপৰটো এইটো চোলাটো তো এই দুযোৰ কাপোৰ আৰু মেইন বস্তুটো হৈছে তাক খেলিব পৰা বস্তুটো এইটো মানে এইটো চাবিটো ঘূৰাই দিলে তো দেখিছে নহয় চাবিটো ঘূৰাই দিলে মানে এনেধৰণে ঘূৰি থাকে তো কালি ৰাতি আনিছে এইকেইটা বস্তু গতিকে মই মানে তাৰ আঁঠুৱাত মানে লংগুটখনৰ ঠাইত পিনটোতে এইটো বস্তু পিনটোত মাৰি এনেকৈ আঁঠুৱাত ওলমাই দিছোঁ আৰু মই এইটো ঘূৰাই দিওঁ বেছিকৈ চাবিটো ঘূৰাই দিওঁ তো বহুত টাইমলৈ ঘূৰি থাকে নহয় শব্দ যে কৰে সি মানে কালি ৰাতিৰ পৰা এইটো চাই তাৰ টোপনিয়ে নাই মানে ইমান বেছি ভাল পাইছে সি এই বস্তুটো তো এতিয়া তাৰ আৰু লংগুট চাব নালাগে সি এতিয়া এইটো তাৰ মিউজিকেল ইনষ্ট্ৰুমেণ্টটো আহি গ'ল যিহেতু এইটোকে চাই সি মানে কালি শুই আছিলে তো ভিডিঅ'টো বাৰু মই আজিয়ে বনালোঁ কালি ৰাতি আনিছিলে তো ৰাতি এইটো চাই মানে সি একদম বহুত ৰাতিলৈকে টোপনি নাই তো ভাবিলোঁ আপোনালোককো শ্বেয়াৰ কৰোঁ মানে কি যিসকল মানে নতুন মা হ'বগৈ আছে তেওঁলোকৰ কাৰণেও কামত আহিব বা যাৰ ঘৰত মোৰ দৰে সৰু বেবী আছে যদিহে চাব পৰা হৈছে বা হাত ভৰি মাৰিব পৰা হৈছে আপোনালোকেও এনেধৰণৰ খেলা বস্তু আনি দিব পাৰে ধুনীয়াকৈ চাই থাকিব আৰু এইটো যিহেতু কালাৰিং গতিকে সিহঁতৰ চকুত ভালকৈ পৰে সেইকাৰণে তো ভাল লাগিছে বস্তুটো এইটো 200 লৈছে কাপোৰকেইযোৰ কিমান লৈছে নাজানো বাৰু যিহেতু মামাইকে গিফ্ট দিছে সৰু মামাইকে মই মানে আৰু এটা কথা ভাবিছোঁ যেতিয়া মানে তাৰ এটা দুটা কথা ওলাব মানে জাষ্ট অকণমান ক'ব পৰা হ'ব তেতিয়া মানে মই ভাবিছোঁ এটা ডান্সিং কেৰেক্টাৰ আনি দিম যাতে সি যি কথা কয় ডান্সিং কেৰেক্টাৰটো ক'ব তেতিয়া মানে সি তাৰ মানে কথা কোৱা এক্টিভিটিজটো মানে বেছি ডেভেলপ হ'ব তো এনেধৰণে শিশুৰ মানে এক্টিভিটিজবোৰ ডেভেলপ কৰাৰ কাৰণে আজিকালি মানে বহুত মানে এনেকুৱা মিউজিকেল ইনষ্ট্ৰুমেণ্ট আছে যিবোৰৰ কাৰণে মানে কি সহায় হয় কিছুমান ল'ৰা ছোৱালীটো দেৰিকৈ কথা কয় তেনেকুৱা ল'ৰা ছোৱালীক মানে তেনেকুৱা ডান্সিং কেৰেক্টাৰ্ছ আনি দিব পাৰে তেতিয়া মানে কথা কোৱাত সহজ হয় কাৰণ যিটো কথা কয় ডান্সিং কেৰেক্টাৰ্ছটো যেতিয়া ক'ব তেতিয়া মানে মাত কথাবোৰ অকণমান সোনকালে ক্লিয়াৰ হোৱাত মানে সহায় হয় তো সেইকাৰণে ভাবিছোঁ মই মানে সি যেতিয়া এটা দুটা কথা ক'ব পৰা হ'ব তেতিয়া মানে মই এটা ডান্সিং কেৰেক্টাৰ্ছ আনি দিম যেনেকৈ এতিয়া এইটো আনি দিছোঁ এইটোকে চাই সি খেলি থাকে তেনেকৈ মানে সেইটোৰ পৰাও মানে তাৰ বহুত ডেভেলপ হ'ব তো জনাবচোন আইডিয়াটো কেনেকুৱা লাগিছে আপোনালোকৰ সেইটো আৰু লগতে আপোনালোকক আৰু এটা কথা কৈ থওঁ যিসকলে মোৰ ফেচবুকত ভিডিঅ' চাই প্লিজ আপোনালোকে মোক ছাপোৰ্ট কৰিব যাতে মই আগবাঢ়ি যাব পাৰোঁ মোৰ ল'ৰা আৰু মোৰ কাৰণে ছাপোৰ্ট কৰিব পেজটো ফ'ল' কৰিব ভিডিঅ'বোৰ লাইক কৰিব প্লিজ ষ্টাৰ দিব মোক যাতে মই আগবাঢ়ি যাব পাৰোঁ আৰু মোৰ ইউটিউব চেনেলো আছে মোৰ ইউটিউব চেনেল থকা বহুত দিনেই হ'ল মই ফেচবুকত বাৰু লিংকটো দিয়া নাই ফেচবুক প্ৰফাইলটো থকা মোৰ যিমান দিন হৈছে সিমান দিনে মোৰ ইউটিউব চেনেলটোও হৈছে এতিয়া বাৰু এইটো চেনেল নতুনকৈ খুলিছোঁ নিউ মাদাৰ্ছ লাৰ্ণিংটো
তো আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ মই ভিডিঅ'বোৰ ফাৰ্ষ্ট ইউটিউব চেনেলতহে দিওঁ আৰু ফেচবুক পেজত দিওঁতে হয়তো 1-2 সপ্তাহৰ পিছতহে মানে ভিডিঅ'টো ফেচবুকত দিওঁ, কিন্তু ফাৰ্ষ্ট মই ইউটিউব চেনেলতে দিওঁ। গতিকে আপোনালোকে মোৰ ইউটিউব চেনেলটোকো মৰম দিব যাতে মই আগুৱাই যাব পাৰোঁ। ধন্যবাদ।